মই আবুসাইদ আহমেদ আপোনালোকে চাই আছে মোৰ চেনেল ল টিউশ্যন। আজি আমি ডিসকাস কৰিম সেকশন 144 অফ BNS। সেকশন 144 অফ BNSS। এই সেকশনের করসপন্ডিং সেকশন হল 125 অফ CRPC। এই সেকশনত কি কৈছে চাওক, এই সেকশনত কৈছে যে হু কেন ক্লাইম মেইনটেনেন্স, কোনে মেইনটেনেন্স ক্লাইম কৰিব পাৰে। সেকশনত কৈছে চাৰি প্ৰকাৰ মানুহে মেইনটেনেন্স ক্লাইম কৰিব। কোন কোন এই চাৰি প্ৰকাৰ মানুহ? ফার্স্ট ওয়াইফে মেইনটেনেন্স ক্লাইম কৰিব পাৰে হাজবেণ্ডৰ পৰা। ওয়াইফে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰে যদি ওয়াইফে নিজক মেইনটেইন কৰিব নোৱাৰে, আনএবল টু মেইনটেইন হাৰসেল্ফ, তেতিয়া ওই ওয়াইফে কি কৰিব হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰিব। সেকেন্ডত কৈছে legitimate or illegitimate child। legitimate or illegitimate child ফাদাৰৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰিব। থাৰ্ডত কৈছে legitimate or illegitimate child মেজৰ হোৱাৰ পিছতো মেইনটেনেন্স ক্লেইম কৰিব পাৰে যদি ফিজিক্যালি or mentally abnormal হয়। ফিজিক্যালি or mentally abnormal legitimate or illegitimate child মেজৰ হলেও ফাদাৰৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰিব। ফোৰ্থত কৈছে ফাদাৰ আৰু মাদাৰ যদি নিজকে মেইনটেইন কৰিব নোৱাৰে তেতিয়া ফাদাৰ আৰু মাদাৰে সনৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰিব। যদি সন নাথাকে তেতিয়া ডটাৰৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰিব। এই সেকশনত এটা এক্সপ্লেনেশন দিছে। এক্সপ্লেনেশনত ওয়াইফৰ ডেফিনেশন দিছে। তাত কৈছে ওয়াইফ ইনক্লুড ডিভোর্স ওয়াইফকো ওয়াইফ বুলি গণ্য কৰা হৈছে যেতিয়ালৈকে তেওঁৰ ৰিমেৰিজ নহয়, যেতিয়ালৈকে তেওঁৰ পুনৰ্বিবাহ নহয় তেতিয়ালৈকে তেওঁকো ডিভোর্স ওয়াইফ যদি হয় তেওঁকো ওয়াইফ বুলি গণ্য কৰা হৈছে। সেকশনত তিনিটা গ্ৰাউণ্ড দিছে। তত কৈছে যে এই তিনিটা গ্ৰাউণ্ডত মহিলাজনক মানে ওমেনে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। কি এই তিনিটা গ্ৰাউণ্ড? ফার্স্ট, যদি এডাল্টারি, ওয়াইফে যদি পৰকীয়া কৰে বেলেগ মানুহৰ লগত, বেলেগ পুৰুষৰ লগত, তেতিয়া ওয়াইফে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। সেকেন্ডত কৈছে ওয়াইফে যদি উইদাউট সাফিসিয়েন্ট রিজনত যদি হাজবেণ্ডৰ পৰা পৃথক হৈ থাকে, সেপাৰেট হৈ থাকে, তেতিয়াও ওয়াইফে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। থাৰ্ডত কৈছে যদি হাজবেণ্ড আৰু ওয়াইফ আৰু হাজবেণ্ডে মিউচুৱেল কনসেন্টত সেপাৰেট হৈ থাকে তেতিয়াও ওয়াইফে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। এই তিনিটা গ্ৰাউণ্ড দিছে এই সেকশনত য'ত ওয়াইফে হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব নোৱাৰে। এতিয়া কথা হ'ল কিমান মেইনটেনেন্স পাব ওয়াইফে বা ইলিজিটিমেট চাইল্ড নাইবা ইলিজিটিমেট মেজৰ চাইল্ড, ফাদাৰ আৰু মাদাৰে কিমান মেইনটেনেন্স পাব। এইটো কোডত ডিসক্রিপশনারি পাওয়ার হয়। কোডে অপোজিট পার্টির ইনকামৰ ওপৰত বেস কৰি কিমান মেইনটেনেন্স ধাৰ্য কৰা যায় তাই ধাৰ্য কৰিব। যদি অপোজিট পার্টি মেইনটেনেন্স পে নকৰে তেতিয়া কি কৰিব? তেতিয়া কোডে এটা ওয়ারেন্ট ইস্যু কৰিব। ওয়ারেন্ট ইস্যু কৰাৰ পিছতো যদি মেইনটেনেন্স পে নকৰে তেতিয়া ইমপ্ৰিজনমেন্ট হ'ব। 1 month
মেইনটেনেন্সৰ কাৰণে 1 month imprisonment হ'ব। 1 month মেইনটেনেন্স যদি পে নকৰে তেতিয়া 1 month imprisonment কৰি ইম্প'জ কৰিব। এইখিনি প্ৰভিজন সেকশন 144 ত আছে, আগতে আছিল সেকশন 125 অফ এই সেকশনৰ এটা ল্যান্ডমার্ক কেস আছে। ল্যান্ডমার্ক কেস শাহবানু ভার্সেস মোহাম্মদ আহমেদ খান। কেছটো ফেক্ট হ'ল শাহবানু এজন মুছলিম ওমেন আছিল। তেওঁৰ বয়স আছিল 62 ইয়াৰ্ছ। 43 ইয়াৰ্ছ হাজবেণ্ডৰ লগত কনজুগেল লাইফ লিড কৰাৰ পিছত হাজবেণ্ডে তেওঁক তালাক দিয়ে। 43 ইয়াৰ্ছ পিছত তেওঁক তালাক দিয়ে। তালাক দিয়াৰ পিছত কি কৰে, শাহবানুৱে মেইনটেনেন্সৰ কাৰণে ক্লেইম কৰে কোৰ্টত হাজবেণ্ডৰ এগেইনষ্টত। তেতিয়া হাজবেণ্ডে কোৰ্টত এটা আৰ্গু কৰিছিল। আৰ্গুটো হ'ল তেওঁ কৈছিল যে মুছলিম পাৰ্চনেল ল মতে যদি তালাক হয় বা ডিভোর্স হয়, ইদ্যত পিরিয়ড শেষ হলে মেইনটেনেন্স নাপায় ওয়াইফে। ইদ্যত পিরিয়ড শেষ হওয়ার পিছত হাজবেণ্ডৰ রেসপন্সিবিলিটি শেষ হৈ যায়। হাজবেণ্ডৰ যিটো রেসপন্সিবিলিটি থাকে ওয়াইফৰ প্ৰতি এইটো শেষ হৈ যায় ইদ্যত পিরিয়ড শেষ হোৱাৰ পিছত। এই কথাটো কৈছে মুছলিম পাৰ্চনেল লত। এইটো আৰ্গু কৰিছিল কোৰ্টত। কিন্তু কোৰ্টে কি জাজমেন্ট দিলে চাওক, কোৰ্টে কি জাজমেন্ট দিলে। কোৰ্টৰ জাজমেন্ট কোর্টে ক'লে সেকশন 125 CRPC applicable to all citizens irrespective of religion. Section 125 of CRPC সকলো নাগৰিকৰ ওপৰত প্ৰযোজ্য হ'ব। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো মানুহৰ ক্ষেত্ৰত সকলো নাগৰিকৰ ক্ষেত্ৰতে প্ৰযোজ্য হ'ব। ইয়াত কোনো ভেদাভেদ নাই। সেকেন্ড পয়েন্ট ক'লে যে পার্সোনাল ল, যিকোনো পার্সোনাল ল, মুসলিম পার্সোনাল লই হোক বা হিন্দু পার্সোনাল লই হোক বা খ্রিস্টান পার্সোনাল লই হোক, যিকোনো পার্সোনাল ল ওভাররিড নকৰে সেকুলার ক্রিমিনাল লর ওপর। ওভাররিড মানে প্রভাব বিস্তার নকৰে। পার্সোনাল লই ক্রিমিনাল লর ওপৰত ওভাররিড ক্রিমিনাল ল ওভাররিড নকৰে। তাৰপিছত ক'লে যে সেকশন 125 or CRPCৰ আন্ডাৰত এজন মুছলমান ওমেনেও মেইনটেনেন্স ক্লেইম কৰিব পাৰে হাজবেণ্ডৰ। সেকশন 125 আন্ডাৰত এজন মুছলমান ওমেনেও হাজবেণ্ডৰ পৰা মেইনটেনেন্স ক্লেইম কৰিব পাৰে। ফোর্থত কৈছে যদি মুছলমান হাজবেণ্ড ওয়াইফক মোহর দিয়ে আৰু ইদ্যত পিরিয়ডৰ সময়ত মেইনটেনেন্স দিয়ে, ইদ্যত পিরিয়ড শেষ হোৱাৰ পিছতো মুছলিম হাজবেণ্ডৰ রেসপন্সিবিলিটি শেষ নহয়। ইদ্যত পিরিয়ড শেষ হলেও মুছলমান হাজবেণ্ডৰ রেসপন্সিবিলিটি শেষ নহয়। যেতিয়ালৈকে মুছলমান ওমেনজনীৰ সেকেন্ড মেৰিজ নহয়, ৰিমেৰিজ নহয়, তেতিয়ালৈকে মেইনটেনেন্স দি থাকিব লাগিব। তো এইকেইটা হ'ল সুপ্ৰিম কোৰ্টৰ জাজমেন্ট। এই কেছত মোহাম্মদ আহমেদ খান ভাৰ্চেছ শাহবানু কেছত সুপ্ৰিম কোৰ্টে এইকেইটা পইণ্টত জাজমেন্ট দিছে। এতিয়া কথা হ'ল ইদ্যত পিৰিয়ড কি? ইদ্যত পিরিয়ড ইদ্যত ওয়ার্ডটো এরাবিক ওয়ার্ড ইদ্দার পৰা আহিছে। ইদ্দা এটার মিনিং হল ওয়েটিং করা। মিনিং হল ওয়েটিং করা। মুসলিম পার্সোনাল লত কিছুমান রিচুৱেল আছে।
যদি তালাক হয়, হাজবেণ্ডে যদি ৱাইফক তালাক দিয়ে, তেতিয়া তালাকৰ কিছুদিন পিছত মানে কিছুদিন তালাকৰ পিছত কিছুদিন ৱেইট কৰিব লাগিব। যেতিয়া ইদ্যত পিৰিয়ড শেষ হ'ব তেতিয়াহে তেওঁ ৰিমেৰিজ কৰিব, পুনৰ বিবাহ কৰিব পাৰিব। আৰু যদি হাজবেণ্ডৰ মৃত্যু হয় তেতিয়াও কিছুদিন তেওঁক ৱেইট কৰিব লাগিব, তাৰপিছতহে তেওঁ ৰিমেৰিজ পুনৰ বিবাহ কৰিব পাৰিব। এতিয়া ইদ্যত পিৰিয়ড কিমান? মুছলিম পাৰ্চনেল ল মতে ফাৰ্ষ্ট যদি ডিভোর্স হয় তালাক, যদি তালাক হয় ইদ্যত পিরিয়ড হল 3 মেনস্ট্রুয়াল সাইকেল। মহিলার 3টা ঋতুস্রাৱৰ সময়, নাইবা যদি ঋতুস্রাৱ নহয় তেতিয়া 3 লুনার মান্থ, এইটো ইদ্যত পিরিয়ড হয়। তাহলে এই পিরিয়ডত ওমেনজনীৰ সেকেন্ড মেৰিজ বা ৰিমেৰিজ কৰিব নোৱাৰে। এই পিৰিয়ড শেষ হলেহে সেকেন্ড মেৰিজ কৰিব পাৰিব, ৰিমেৰিজ কৰিব পাৰিব। যদি প্ৰেগনেন্ট হয় মহিলাজনী, যদি প্ৰেগনেন্ট হয় মহিলাজনী, তেতিয়া ইদ্যত পিৰিয়ড কিমান হ'ব? তেতিয়া ইদ্যত পিৰিয়ড হ'ব আনটিল ডেলিভাৰী। ডেলিভাৰীলৈকে তেওঁ ৰিমেৰিজ কৰিব নোৱাৰিব। ডেলিভাৰী হোৱাৰ পিছতহে তেওঁ পুনৰ বিবাহ কৰিব পাৰিব। এতিয়া হাজবেণ্ডৰ যদি মৃত্যু হয়, হাজবেণ্ডৰ যদি মৃত্যু হয় তেতিয়া ইদ্যত পিৰিয়ড কিমান হ'ব? তেতিয়া ইদ্যত পিৰিয়ড হ'ব 4 month 10 days। যদি প্রেগনেন্ট হয় মহিলাজনী আনটিল ডেলিভারি, এটা হচ্ছে ইদ্যত পিরিয়ড অ্যাকর্ডিং টু মুসলিম পার্সোনাল ল। এই গ্রাউন্ডের ওপৰতে মোহাম্মদ আহমেদ খানে আৰ্গু কৰিছে আৰু মেইনটেনেন্স দিবলৈ অমান্তি হৈছে, কিন্তু কোৰ্টে মেইনটেনেন্স দিছিল। আজি ইমানে। থ্যাংক ইউ ফর ওয়াচিং মাই ভিডিও।